হ্যালো এভরিওয়ান, গুড মর্নিং। কি খবর? আশা করি সকল ভালে আছে। পুনর্বার আমার চ্যানেলটো সকলকে স্বাগত জানাইছো। আজি হৈছে 20 জুন, প্রয়াত কলাগুরু বিষ্ণুপ্রসাদ রাভাদেবর মৃত্যুতিথি। তেওঁলৈ মই শ্রদ্ধাৰে সুঁৱৰিছো। তেওঁৰ নীতি আদর্শ, কাম কাজ, সৃষ্টিৰাজি স্মৃতি দিবস উদযাপনৰ মাজেৰে সংরক্ষণ হোক, প্রতিপালন হোক, আর লগতে উত্তর পুরুষলৈ প্রবাহিত হোক, তাকে কামনা করু। আজির দিনটো আহিলে মো ককালে মনত পড়ে। কাক মই আতা বুলি মাতিছিলোঁ, তেওঁলৈ মনত পৰে। আজি দুবছৰ হ'ব গৈ আছে আমাৰ মাজত আতা নাই। 20 তাৰিখৰ আগত, মানে 15 জুনৰ মানৰ পৰা তেওঁ আতাই খুব ইফাল সিফাল কৰি ফুৰে আৰু অকলে অকলে কথা পাতি থাকে। এই দিনটোৰ কাৰণে উদযাপন সমিতিবোৰে তেওঁক নিমন্ত্ৰণ কৰে। তাৰ কাৰণে যি স্পিচ দিব লাগে, মানে কথা ক'ব লাগে, তাৰ কাৰণে তেওঁ আমাৰ আগত বা কোনোবা আহিলে তেওঁৰ আগত তেনেকৈ কৈ শুনায়। আমি সাধুকথা নিচিনাকৈ শুনো। আজি নাই, মনত পৰে খুব। আচলতে আটাহীনো, মানে ইয়াৰে আমাৰ অঞ্চলৰ মানুহখিনিয়ে আটাক বিষ্ণুৰভা সতীৰ্থ বুলি স্বীকৃতি দিছিলে। ক'বই লাগিব কি কাৰণত, কথাখিনি ক'বই লাগিব, কৈ আছোঁ। ভাৰতবৰ্ষত কমিউনিষ্ট সংগঠনৰ যেতিয়া সংগঠন সৃষ্টি হয়, সংগঠিত হয়, তেতিয়া সমগ্ৰ অসমতো সেই প্ৰভাৱ পৰে আৰু সংগঠন নীতি সংগঠিত হয়। সেই সংগঠনত বিষ্ণুপ্ৰসাদ ৰাভাদেৱে যোগদান কৰে আৰু তেওঁৰ হৈ আমাৰ দক্ষিণ কামৰূপৰ কিছুমান ডেকাবুঢ়াই, বিশেষকৈ ৰাভা সমাজৰ সদস্য হৈ পৰে। সেই তেতিয়াই বিষ্ণুপ্ৰসাদ ৰাভাৰ বিশ্বস্ত সহকৰ্মী হোৱাৰ বাবে পুলিচ মিলিটেৰীয়ে বহুকেইজন ডেকা ল'ৰাক বন্দী কৰিছিল আৰু তাৰ মাজৰ এজন আছিল মোৰ আটাও। এটা ৰাভা ওৰফে কাজী ৰাভা, তেওঁ পুলিচৰ আগত বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ কথা ক'ব লাগে বুলিয়ে যেতিয়া পুলিচে তেওঁক বন্দী কৰি লৈ যায়, তেতিয়া তেওঁক ৰাভাদেৱৰ কথা ক'ব লাগে বুলিয়ে নিজৰ জীৱাখন কামুৰি ছিঙি পেলাইছিল হেনো, আৰু তেওঁ চিৰদিনলৈ কথা ক'ব নোৱাৰা হৈছিল। এইবোৰ আটাই কোৱা কথা, সাধু কথা কোৱা নিচিনা লাগে, আমি শুনি আছিলোঁ তেতিয়া। আৰু এজন আছিলে ছয়গাঁও পান্তান অঞ্চলৰ ৰবীন্দ্ৰ ৰাভা বুলি, তেওঁ বহুত সাহসী কমিউনিষ্ট আছিল হেনো, আটাই কৈছিলে। সেই সময়ৰ গাঁও অঞ্চলত মাদক দ্ৰব্য নিবাৰণী সভা সমিতি পাতি তাৰ অন্তৰালত বিষ্ণুপ্ৰসাদ ৰাভাই নেতৃত্ব দিয়া ভাৰতীয় জাতীয় বিপ্লৱী কমিউনিষ্ট পাৰ্টিৰ প্ৰতি থকা যি আস্থা আৰু প্ৰেমৰ কথা আটাই আমাক কৈছিল মাজে মাজে, আৰু সেই কাৰণতে আটাই ঘোষাপাৰা অঞ্চললৈ
ৰাভাদেৱক আনিবলৈ খোজকাঢ়ি গৈছিল ইয়াৰ পৰা। কামাখ্যা গেটত অনুপমা দেৱীৰ ঘৰত আত্মগোপন কৰি আছিল হেনো বিষ্ণুপ্ৰসাদ ৰাভাদেৱে। তাত গৈ আটাই তেওঁক আমন্ত্ৰণ কৰি আনিছিল। এই মঠ নিবাৰণী সভাখনৰ নিৰ্দিষ্ট বক্তা আছিলে ৰাভাদেৱ, বিষ্ণুপ্ৰসাদ ৰাভাদেৱে। আৰু সেইটোৱে আটাৰ ঘৰ অপৰাধ, ৰজাঘৰৰ অপৰাধী হৈছিল। সেই সভাখনত বৃহৎ জনসমাগম হৈছিলে, মানুহ হৈছিলে বহুত। আৰু সেই সভাখনেই আটাৰ হ'ল ৰজাঘৰৰ অপৰাধ, অপৰাধী হ'ল। এদিন ৰাতি হেনো 250 জনমান মিলিটেৰী মানে পুলিচ আহি আটাক বন্দী কৰি লৈ যায়। আৰু অৱশেষত সদূৰ বিহাৰৰ তিহাৰ জেললৈ পঠিয়াই দিয়ে আৰু ছমাহ তাতে থাকিব লগা হয় হেনো কোনো বিচাৰ নোহোৱাকৈ। শেষত অসমলৈ প্ৰেৰণ কৰি মুক্তি দিয়ে। সেয়াই আটা কথাবোৰ সাধুকথা যেন লাগিছিল, তেওঁ আজি আমাৰ মাজত নাই, মনত পৰিছে। যদি থাকিলেহেঁতেন ঘৰত যোনে থাকে তেওঁৰ আগত আটাই কৈ থাকিলে হয় দুবছৰ হ'ব গৈ আছে আটা নাই। খুব মনত পৰে, য'তে থাকে কুশলে থাকক। আৰু লগতে প্ৰয়াত বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ স্মৃতিবোৰ সদায় যুগমীয়া হওক। মই কৈছোঁ আগতে তেওঁৰ নীতি আদৰ্শ, কাম কাজ, সৃষ্টিৰাজিসমূহ স্মৃতি দিৱস উদযাপনৰ জৰিয়তে সংৰক্ষণ হওক, প্ৰতিপালন হওক আৰু লগতে উত্তৰ পুৰুষলৈ প্ৰবাহিত হওক। সেয়াই এইজন হৈছে আটা, নামটো লুটা হৈ আছে, মই বেক কেমেৰা কৰি দেখুৱাম বাৰু। এইখন আমি তেওঁৰ আটাৰ শ্ৰাদ্ধ দিনাখন লিখি উলিয়াইছিলোঁ স্মৃতিগ্ৰন্থ হিচাপে। উন্মোচন কৰিব আহিছিলে প্ৰয়াত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ বৰপুত্ৰ পৃথ্বীৰাজ ৰাভা। মই দেখুৱাই আছোঁ বেক কৰি।